নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে পনীৰৰ এটি বৰ লোভনীয় ৰেচিপি লৈ আহিলোঁ। ৰেষ্টুৰেণ্ট ষ্টাইলত পনীৰ মছলা কেনেকৈ বনালোঁ। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকে ভাল পায় তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু যিসকল মোৰ চেনেলত নতুন হয় এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। তেন্তে আহকচোন ৰেষ্টুৰেণ্ট ষ্টাইলত বনোৱা পনীৰ মছলা কেনেকৈ বনালোঁ। ইয়াৰ বাবে পনীৰ ল'ব লাগিব, পিঁয়াজ এটা ডাঙৰ ডাঙৰকৈ কাটি ল'ব, বিলাহী দুটা ডাঙৰ ডাঙৰকৈ কাটি ল'ব, এটা পিঁয়াজ মিহিকৈ কাটি ল'ব, আদা নহৰু আৰু জলকীয়া এটা পেষ্ট বনাই ল'ব আৰু কেঁচা জলকীয়া 3টা ল'ব লাগিব। জিৰা গুড়ি এচামুচ ল'ব ডাঙৰ চামুচেৰে, ধনিয়া গুড়ি এচামুচ ল'ব, জালুকৰ গুড়ি এচামুচ ল'ব লাগিব ডাঙৰ চামুচেৰে আৰু গৰম মছলা গুড়ি ল'ব লাগিব। গোটা জিৰা সৰু চামুচেৰে এচামুচ আৰু কচুৰি মেথি ল'ব লাগিব অলপমান। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে সৰিয়হৰ তেল দি দিব। তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া তাত গোটা জিৰা এচামুচ দি দিব আৰু জলকীয়া 3টা দি দিব লাগিব আৰু জলকীয়া আৰু গোটা জিৰাৰ ৰং সলনি হোৱালৈকে ভাজি তাত মিহিকৈ কাটি লোৱা পিঁয়াজটো দি দিব। খুন্দি লোৱা আদা নহৰু আৰু জলকীয়াৰ পেষ্টখিনিও একেলগতে দি দিব আৰু লৰাই 1 মিনিটমান সময় পিঁয়াজৰ ৰং আৰু মছলাখিনিৰ ৰং সলনি হোৱালৈকে ভাজি ল'ব। এতিয়া তাত কাটি লোৱা বিলাহীখিনি দি দিব লাগিব। বিলাহীখিনি দিও লৰাই ভালকৈ মছলাখিনি ভাজি ল'ব। যেতিয়ালৈকে বিলাহীখিনি গলি নাযায় তেতিয়ালৈকে ভাজি ল'ব। এতিয়া তাত জিৰা গুড়িখিনি দি দিব আৰু জালুকৰ গুড়িখিনি দি দিব লাগিব। তাৰ পিছত পুনৰ মছলাখিনি ভালকৈ ভাজিব লাগিব। এতিয়া ডাঙৰকৈ কাটি লোৱা পিঁয়াজটো দি দিব আৰু পিঁয়াজটো দিয়াৰ পিছতো ভালকৈ লৰাই 1 মিনিটমান ভাজি ল'ব। মছলাখিনিৰ পৰা যেতিয়া ধুনীয়া গোন্ধ এটা বাহিৰ হ'ব তেতিয়া তাত নিমখ আৰু হালধি গুড়িখিনি দি দিব আৰু পুনৰ লৰাই ভাজি ল'ব। এতিয়া তাত পনীৰখিনি দি দিব। 100 গ্ৰাম পনীৰ ব্যৱহাৰ কৰা হৈছে। পনীৰখিনি দিয়াৰ পিছত মছলাৰ সৈতে ভালকৈ মিহলাই ল'ব। এতিয়া জোখমতে পানী দি দিব। পানীখিনি দি ভালকৈ পনীৰখিনি মিহলাই ল'ব। ভালকৈ উতলি যেতিয়া পনীৰৰ ভিতৰত মছলাখিনি ৰস সোমাই যাব তেতিয়া জালুকৰ গুড়িখিনি দি দিব লাগিব আৰু গৰম মছলা গুড়িখিনি দি দিব। অলপ জালুকৰ গুড়ি ৰখা হৈছিল শেষত দিবৰ কাৰণে আৰু লগতে গৰম মছলা গুড়িখিনিও দি দিব। তাৰপিছত ভালকৈ মিহলাই ল'ব। কচুৰি মেথিখিনি ভালকৈ হাতেৰে মোহাৰি দি দিব নমোৱাৰ আগে আৰু তাৰপিছত পনীৰ মছলাখিনি নমাই গৰমে ইয়াক ভাত ৰুটি নাইবা পৰঠাৰ লগত পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকে ভাল পাইছে তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰিব। পুনৰ উপস্থিত হ'ম এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিছোঁ, ধন্যবাদ।